হেল্ল' হেল্ল' হয়, মই আৱল টাইমছৰ পৰা কৈছোঁ। আপুনি অকণমান দেৰি আগত যে ফোন কৰিছিলে, অঁ মই এই কাছাৰৰ পৰা হয় কওকচোন, কি প্ৰব্লেম বুলি ক'লে? আমাৰ ইয়াতে এতেকু শিলচৰ উদাৰবন থানা হয় গ্ৰাম দেশবন্ধু নগৰ কলনি। আমাৰ ইয়াতে মানে কাম ধান্দা নাই, ইমান দিন তাই দাম লগৰ কাৰণে মানে এনেকে অৱস্থা, মানে কেনেকে মানুহ চলিলো আমাৰ এনেকে অৱস্থা। আচ্ছা, আপোনালোকৰ সেইফালে কোনো সাহাৰ্য সহায় সহযোগ পোৱা নাই নেকি কোনো? নাই, এইটো কোনে দিব, কোনে সাহায্য দিয়া নাই। ইয়াত সাহায্য দিলে এতিয়া অলপমান দে, মোৰ ইয়াতে আছে তাৰ মানে এইটো দেখি দেখি ওপৰত দি যায় ইয়াত। আচ্ছা, হয় নেকি? মানে আৰু এপিনে মানে প্ৰশাসনৰ মানুহ সাহায্যটো পোৱা নাই, হয় এপিনে প্ৰশাসনৰ মানুহ গৈছে নে নাই, অহা যোৱা নাই কৰা নেকি? প্ৰশাসনৰ মানুহবিলাক এতিয়া ওপৰত ওপৰত যায়, আমাৰ ইয়াতে চেলুনৰ ভিতৰত সোমাই না, কোনে দিবে না, মানে কেনেকে মানুহ চলে কেনেকে কি এইবিলাক কোনো কথাও নাই, এনেকে অৱস্থা আমাৰ। অঁ হয় হয়, ইয়াতে 160 পৰিবাৰ মানুহ আছে। হয় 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 হয়, 160 160 পৰিবাৰ, হ্যাঁ 160 পৰিবাৰ কতে কোনে কোনো পোৱা নাই? না, কোনে পোৱা নাই। এইবিলাক বেলেগ বেলেগ মানে এই শিলচৰৰ পৰা মানে ৰামকৃষ্ণ মিছনৰ পৰা আহিছিল অলপমান মাল, আহিছিলে এতিয়া 30 জন মানুহ পাইছে, 30 জন মানুহ পাইলে এইটো মানে মানুহ চাই আছে ইয়াত, গরিব মানুহ তৈয়া যি মানুহ চলিবার পারিব তাক দিছে এইবিলাকত। হয় হয় হয়, আমাৰ ইয়াতে দিয়া নাই। হয় হয়, আপোনাৰ এড্ৰেছটো কওকচোন, আপোনাৰ জেগাডোখৰ নামটো কোনটো এৰিয়াৰ পৰা কৈ আছে? আমাৰ জেগাটো এড্ৰেছটো হ'ল শিলচৰ উদাৰবন থানা, হয় আলিগ্ৰাম দেশবন্ধু নগৰ কলনি, উদাৰবন থানা কলনি, দেশবন্ধু নগৰ কলনি, যশৱন্তী নগৰ কলনি, যশৱন্তী নগৰ কলনি। ঠিক আছে বাৰু, ঠিক আছে বাৰু। কি ক'লে? পোষ্ট অফিচ টালিগ্ৰাম, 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 টালিগ্ৰাম। অ'কে অ'কে, ঠিক আছে বাৰু, অ'কে অ'কে, থেংক ইউ।